এইবাৰ শৃংখল বাহিনী ঢিং চলু কাৰ্যসূচী ঢিং চলো কাৰ্যসূচী তাৰ মানে কি ঢিঙৰ পৰা মিয়া খেদি নাইকিয়া কৰি দিব নেকি নমস্কাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ৰ মাজতে বন্ধু বান্ধৱীসকল এইবাৰ আহি গ'ল বেলেগ কিন্তু তেওঁলোকৰ সতীৰ্থ দুই তিনিজন ইতিমধ্যে জেলত আছে আৰু ইফালে কিন্তু যিজনে টেক্স লওঁ বুলি চিঞৰি থাকে ক'লা চশমাৰ ঠাইত এইবাৰ বগা চশমা বাৰু পিন্ধা হ'ল আৰু তেওঁক কিন্তু আমাৰ কি হ'ল মুখ্যমন্ত্ৰীয়ে গ্ৰেপ্তাৰ নকৰিলে ইকিজনক কৰিলে ইয়াৰ আঁৰতো আছে তেওঁলোকৰ বহু ৰহস্য বাৰু যি নহওক কিছুমানে কৈ মৰে আৰু কিছুমানে তলে তলে কামটো কৰি মৰে আৰু শৃংখল হ'ল মানে তেওঁ বিশৃংখল বুলি এটা ন আছে এটা কথা কিন্তু অপ্ৰিয় হ'লেও কিছু কথা ক'ব লাগিব শৃংখলৰ লগত ময়ো বহুত লাগিছোঁ নলগা নহয় যিটো নেকি বেয়া দেখোঁ সেইটো ক'বই লাগিব নহয় জানো তেওঁ কিছুমান কথা মানে সহ্য কৰিব নোৱাৰা তাতে মিয়া খেদা কিবা খেদা এনেকুৱা এনেকুৱা কিছুমান কথা আৰু তেওঁলোকৰ সতীৰ্থ আৰু দুজনমান আছে সেইকেইজন হ'ল আকৌ নিমকিত টেঙৰ মানুহক দেখাই পেলাই তেওঁলোকে কি কৰে বাই ভনীক ৰক্ষা কৰিবলৈ যায় এই গুৱাহাটীতে বহুত আছে বহুত আছে এতিয়া কিছুমান আমাৰ মাজৰে এনে ফাল্তু কিছুমান মানুহ আছে এই দেখিব ইটো পাৰে সেই দেখিব সিটো পাৰে তেওঁলোকে কি কৰে জানেনে এতিয়া যিকেইজন নেকি জেলত আছে সেইকেইজনৰ আকৌ মানে কেনেকুৱা ধৰণৰ জানেনে নাই ধৰক কোনোবা মানুহক মই সিদিনাখন এটা ভিডিঅ' দিছিলোঁ মহিলা এগৰাকী মোৰ লগৰে হয় মেডিক হেৰিত এপলো মেডিকেলত আকৌ কৈছোঁ দেই ই এপ'লো মেডিকেলত কাৰণ বহুতে কয় নহয় অসমীয়া মানুহৰ কিবা বহিৰাগতই যদি মানে কিবা কৰে তেওঁ আগবাঢ়ি যায় এই জেলত থকা কেইজন কিন্তু মই কৈ দিছোঁ শুনক সেই কৈ দিলোঁ বাৰু এখন নাৰ্ছিং হোমত কাম কৰে আৰু সেই নাৰ্ছিং হোমখনৰ লগত তেওঁ মানে কি হ'ল কিবাকিবি কাজিয়া পেচাল লাগিলে লগাৰ পিছত তেওঁলোকৰ দলত সোমালে বীৰ ৰাছিদ খানাত সোমালে সোমোৱাৰ পিছত মই নামটো কৈ দিছোঁ কাকু ভূঞা আৰু সোমোৱাৰ পিছত সেই তাত গ'ল তেওঁলোকৰ এক যাক গুৱাহাটীত যিটো নেকি শৃংখল শৃংখল চলিহাই গম নাপায় গুৱাহাটীত এনেকুৱা কিছুমান কাম চলি থাকে সেই সেইখিনি আহি পেলাই কি কৰিলেহি সেই এপ'ল'খনৰ লগত মকামিলা হৈ পেলাই দুই নহয় নম্বৰী কৰি পেলাই টকা পইচা লৈ পেলাই মিলা কৰি থৈ দিলে আৰু মানুহজনীক নিজৰে সতীৰ্থ নিজৰ দলতে তেওঁলোকৰ দলতে জইন হৈছিলে আৰু কি কৰিলে মানুহজনী কেলাগি কৰি তেওঁলোক একদম মানে মোচত তাও দি খাই থাকিলে আৰু মানুহজনীয়ে নিজে পিছত আকৌ কেছ কৰিবলগীয়া হ'ল এতিয়াও কেছ চলিয়ে আছে কিন্তু সেই এপলৈ তেওঁ সেই একেটা হেৰিতে মানে দৰমহা দি পেলাই তেনেকৈ এঠাইত মানে ৰাখি থৈ দিছে বাৰু যিয়ে নহওক সেইটো এটা সাধাৰণ উদাহৰণে আৰু তাৰ মাজতো মাজতে এজন জোৰৰ ডক্তৰক দেখিছিলেনে এজনী ছোৱালীয়ে গৈ পেলাই অপজক জাপ পি দিছিলে মোক কেনেকুৱা কৰিছিলে তেওঁ চেম্বাৰত গৈ পেলাই মোক তেনেকুৱা কৰিছিলে সেইটোও আছিলে কিন্তু ভুৱা আৰু সেই ছোৱালীজনীৰ তাতেই তথ্য ওলাইছিলে যে তেওঁলোকে তাত দুই নম্বৰী কৰিবলৈ পঠিয়াই দিছিলে সেইটো এটা পালে আৰু তাৰপিছতো লাগে নেকি আৰু তাৰপিছতো আছে ৱাইনশ্বপ মানে ৱাইন শ্বপ বুলি নহয় দেই একদম শ্ব'ৰুমৰ পৰা গাড়ী শ্ব' ৰুমৰ পৰা আদি কৰি সকলোখিনি তেওঁলোকৰ দুই নম্বৰী আৰু সেইখিনি চাগৈ লাষ্টত শৃংখল চলিহাই ইতিমধ্যে গম পাই গ'ল আৰু গম পাইছিলে বহুতখিনি জুবিন গাৰ্গৰ হৈ পেলাই যেতিয়া যিমানখিনি যি হৈছিলে সেইখন এখন আচলতে নাটক আৰু শৃংখলে সেই কথাখিনি হয়তো গোটেইখিনি তেওঁ বিবেচনা কৰিলে আৰু কৰাৰ পিছত এইটো পদক্ষেপ লৈছে আৰু এটা কথা ক'ব লাগিব যিটো হয় সেইটোৱেই ক'ব লাগিব শৃংখলৰ হয় উশৃংখল স্বভাৱ আছে তেওঁ মানে চঞ্চলামী টাইপৰ আছে আৰু যিয়েই নহওক তেওঁলোকে এতিয়া কি কৰিছে ঢিংচলো কাৰ্যসূচী সেইবিলাক আমি নাজানো দেই সকলো মানুহ একেলগে মিলি থাকিব লাগে সেইটোৱে আমি জানো তাৰ বাদে কোনোবা আপোন কোনোবা পৰ সেইটো নাই আৰু সদায় সত্য কথাটো ক'ব লাগে সত্য কথা কৈ পেলাই যদি কাৰোবাৰ পৰা এক চৰ খাই আহে তাতো কিন্তু আপত্তি নাই কিন্তু মিছা কথা কৈ পেলাই ক'ৰবাত চৰ ভুকু খালে তেতিয়াহে কিন্তু লাজৰ কথা মোৰ কাৰণে কিন্তু সেইটো আপোনালোকৰ কাৰণে কি নাজানো আৰু শেষত শৃংখল বাহিনীয়ে কি কৰিছে সেইটোতো ঢিংচল কাৰ্যসূচীত লৈছে লৈছে আৰু তেওঁলোকৰ মাজৰ পৰা বহুত মানে কি সংগীবিন্দক তেওঁলোকে বহিষ্কাৰ কৰিছে সেইটোও ভাল পাইছোঁ কিহৰ কাৰণে জানেনে তাত বহুত ভুৱা আছে আজিকালি বগা চাৰ্ট এটা আৰু ক'লা চছমা এটা পিন্ধি লৈ পেলাই ক'ৰবাত যদি দম চম দিয়ে তাৰপিছতে কৈ দিয়ে কি আমি বিল আচিত সেনা মানুহ তেনেকৈ কৈ দিয়ে বহুত আছে তেনেকুৱা নথকা নহয় যি নেকি তেওঁলোকৰ কোনো অস্তিত্বই নাই তেনেকুৱা মানুহবিলাকো তাত সোমোৱাই থৈছে আৰু তেওঁলোকে এতিয়া কৈছে যে এখন এখন কাৰ্ড দিব মানে এৰ তেওঁলোকৰ পৰিচয় পত্ৰ চাগে সেইটো ক'ব লাগিব নহয় জানো কাৰ্ড আৰু পৰিচয় পত্ৰ সেই তেনেকুৱা দিম বুলি কৈছে আৰু তাৰ পিছতে হ'ব খেলখন নহয় ন আৰু কিন্তু এতিয়া শেহতীয়া খবৰ অনুসৰি তেওঁলোকৰ মাজত এনেকুৱা হৈছে তাৰমানে কি জানেনে দুভাগ হৈছে বিজেপি দলতো দুভাগ হৈছে আৰু শৃংখল বাহিনীৰ দলতো দুভাগ হৈছে আৰু তেওঁ হ'ল উজনিফালে উজনিফালে টনু চাহী আকৌ মাজতে ৰিফাই এই কিবা অঁ ৰিফাইনেৰিয়ে সেয়াত লাগিলে নহয়নে একদম ঢোলে ঢোল ডগৰ নহয় এইবিলাক কি বুলি কয় ডাঙৰ ডাঙৰ বক্স লৈ পেলাই একদম তাত যে এই কিবা যে গেছ নিৰ্গত হৈছিলে তেনেকুৱা নহয় জানো এই মানে খুব লাগিছিলে আৰু তেতিয়া সেইখন এখন নাটক আৰু সেই নাটকখন এতিয়া আকৌ পুনৰ হেৰি হৈছে আৰু যি নহওক শৃংখল বাহিনীয়ে আহি পেলাই হেৰিত আহি পেলাই জুবিন সমাধি ক্ষেত্ৰত আহি তেওঁলোকে বহুতখিনি কিবা কিবি পদক্ষেপ লৈছে নোলোৱা নহয় ভাল লাগিছে আৰু হেৰিয়ে যুৱ ছাত যুৱ ছাত্ৰ পৰিষদে কি কৰিছে এখন বিনামূলীয়া দোকান দিছে মই এইখিনি কথাৰ মাজতে কৈছোঁ দেই কাৰণ মানে কি লিংক আছে ইটোৰ লগত সিটো লিংক আছে সেইটো কাৰণে মই কথাখিনি কৈছোঁ আৰু তেওঁলোকেও এটা ভাল পদক্ষেপ লৈছে তেওঁলোকে তাত যিমান মানুহ আহে তেওঁলোকে বিনামূলীয়াকৈ চাহ পানী অকণৰ যা যোগাৰ কৰিছে সেইটো এটা ভাল কাম কৰিছে যিয়েই নহওক দূৰণিবটীয়াৰ পৰা বহুত মানুহ আহে নহয়নে কিন্তু এতিয়া যেতি মানে এটাই কথা কওঁ যিয়েই নহওক মা অসমীয়াৰ দল সংগঠনসমূহ নিজৰ নিজৰ ভিতৰতে লাগি পেলাই কি হৈছে মানে ভাগ ভাগ হৈ গৈছে নহয় জানো তেনেকৈ হৰি কৰিলে বাৰু বাহিৰা মানুহখিনিয়ে হৈ পাবনে নাই সেইটো এবাৰ ভাবি চাব লাগে মই কাক কৈছোঁ কি কৈছোঁ সেইটো বাৰু আপোনালোকে নিজে ভাবি চাব সেইটো ভাবি চাব লাগে আৰু এইবিলাক যে বহিষ্কাৰ কৰিছে কিছুমান মানুহক সেইটো এটা কিন্তু একদম আদৰণীয় পদক্ষেপ মোক লাগে মানুহে বেয়া কওক এইটো কথা কোৱাৰ কাৰণে তাত মোৰ কোনো আপত্তি নাই গতিকে বন্ধু বান্ধৱীসকল আৰু বেছিকৈ মই ভিডিঅ'টো বহলাই গৈ নাথাকোঁ বহুত এটা দুখ লাগিছে দুখটো কি জানেনে একদম আমাৰ ওচৰৰে এজন ল'ৰা এক্সিডেণ্ট হৈ ঢুকাইছে আৰু এই মাত্ৰ শশানৰ পৰা আহি পোৱা হৈছে সেইটো কাৰণে বহুত বেয়া লাগিছে আৰু সঁচাকৈ বাইক চাইক চলাওঁতে এতিয়া মুঠতে এইটো সময়ত আৰু একদম সাৱধান হোৱাটো ভাল একে উঠি অহা ছাব্বিছ বছৰ ছাব্বিছ বছৰ চাৰে ছাব্বিছ বছৰৰ ল'ৰা ঢুকালে আৰু সকলোৱে চাগে হয়তো আমাৰ এই ইয়াৰ চিনিয়েই পাব পাৰে ল'ৰাটোৰ নামটো মই বাৰু কৈ নিদিওঁ সঁচাকৈ বহুত বেয়া লাগিছে আৰু সেইটো কাৰণে সোনকালে ভিডিঅ'টো মই সামৰণি মাৰিছোঁ আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই